ইয়াতে এয়া মই 500 গ্ৰাম খাহীৰ মাংস লৈছোঁ এইটো হৈছে খাহীৰ মাংস ছাগলীৰ মাংস বুলিও কওঁ এয়া 500 গ্ৰাম লৈছোঁ টুকুৰাবোৰ অকমান ডাঙৰ ডাঙৰ কৰি ৰাখিছোঁ এয়া ধুনীয়াকৈ মই কাটিলো ভালদৰে সাফ কৰি লৈছোঁ তাৰ পিছত এইখিনি মই মেৰিনেট কৰি ৰাখি দিম তাৰ আগতে মই নিমখ দিছোঁ আধা চামুচ জিৰা গুৰি আধা চামুচ হালধি গুৰি আধা চামুচতকৈ অলপমান কম এয়া জলকীয়া গুৰি এয়া আমাৰ জলকীয়াৰ যিটো গুটি হয় সেইটো আধা চামুচকৈ কম তাৰ পিছত আমাৰ জালুকৰ গুৰি ইলাচি পাউডাৰ আৰু এয়া হৈছে আদা নহৰু পেষ্ট 1 চামুচ এই গুটিখিনি মই ভালদৰে সানি লম ধুনীয়াকৈ মিলাই দিম গুটিখিনিতে ইয়া মই সানি ইয়া মই 2 ঘণ্টালৈ ৰাখি দিম ফ্ৰিজত এয়া মোৰ 2 ঘণ্টা হৈ গ'ল তাৰ পিছত এয়া মই উলিয়াই দেখুৱাই দিছোঁ ধুনীয়াকৈ হৈ গৈছে এটা বেলেগ কালাৰ আহি গৈছে তাৰ পিছত মই ইয়াতে 3টা পিয়াজ লৈছোঁ মিডিয়াম সাইজৰ পিয়াজখিনি মই ভালদৰে কাটি লৈছোঁ এতিয়া মই এটা কুকাৰ বহাই দিছোঁ এইটো ৰেচিপি আপুনি কুকাৰত নহলেও হ'ব আপুনি এনেও বনাব পাৰে কিন্তু সময় বেছি ল'ব সেইভাবে মই কি কৰিছোঁ কুকাৰটোত সোনকালে হ'ব আমাৰ আধা ঘণ্টাৰ কামটো আমাৰ 10 মিনিটতে হৈ যাব সেইভাবে মই কুকাৰত বনাম এয়া মই তেল আধা কাপ দি দিছোঁ সৰু কাপেৰে এয়া তেল হয় মিঠা তেল হয় এইটো মিঠা তেল দি দিছোঁ তেলখিনি অকমান গৰম হ'বলৈ দিম ইয়াতে মই আমাৰ ডালচিনি এটা টুকুৰা দি দিছোঁ কাৰণ ডালচিনিটো মই নাৰাখো যেতিয়া আমাৰ ভালদৰে ইয়াতে গোন্ধটো আহি যাব তাৰ পিছত মই ইয়াক উঠাই দিছোঁ ইয়া দেখিছে ইয়াতে মই পিয়াজখিনি দি দিম পিয়াজখিনি মই ভালদৰে লৰাই ৰঙা হ'বলৈ দিম পিয়াজখিনি কালাৰ আহিব লাগিব ভালদৰে মই অকমান লৰাই থাকিম যাতে পিয়াজখিনি ভালদৰে কালাৰ আহে এয়া পিয়াজৰ কালাৰ আহিছে আপোনালোকে দেখিছে খুব ধুনীয়া এটা কালাৰ আহিছে ইয়াৰ পিছত মই ইয়াতে যিখিনি মাংস আমি আমাৰ খাহীৰ মাংস মেৰিনেট কৰি ৰাখিছিলোঁ সেইখিনি মই ইয়াতে দি দিম ইয়াতে আমাৰ বেলেগ বস্তুৰ কোনো প্ৰয়োজন নাই কাৰণ যিখিনি আমি মছলা দিব লগা আছিল মই যেতিয়া মেৰিনেট কৰি ৰাখিছিলোঁ তেতিয়া মই ইয়াতে গুটেখিনি দিছোঁ গতিকে মই ইয়াতে আৰু একো মছলা নিদু অকল পিয়াজখিনিয়ে মই দিছোঁ ইয়াতে এনেকৈ আমাৰ ভালদৰে লৰাই থাকিলে আমাৰ বাকি পিয়াজখিনি আৰু ভালদৰে হৈ যাব বা মানে গলি যাব মই ভালদৰে অলপ সময় মানে 5 মিনিটলৈকে এনেকৈ লৰাই মাজে মাজে লৰাই থাকিম আমি মাংসখিনিত যাতে পিয়াজখিনি ভালদৰে লাগি যায় বা পিয়াজখিনি ভালদৰে গলি যায় সেইবাবেহে মই ভালদৰে খোলাকৈ ৰাখিম পিছত মই আকৌ ঢাকনি লগাম কুকাৰৰ এয়া দেখিছে এটা পানীও আহিছে তাত পানী মাংসৰ পানীটো আহি গৈছে গতিকে ইয়াতে মই আধা কাপ পানী আৰু দি দিছোঁ আমাৰ মাংসখিনি যাতে আৰু অকমান ভালদৰে গলি যায় তাৰ বাবে মই আধা কাপ পানী দিছোঁ বেছি পানীৰ প্ৰয়োজন নাই যেহেতুকে আমি পানী আমাৰ জুল নহয় কোনো এইটো বস্তু ৰেচিপিটো শুকান হ'ব গতিকে মই মাত্ৰ গলিবলৈহে দিছোঁ এইখিনি গলালৈকে বা কেইটামান হুচেল অহালৈকে মই ইয়াতে আধা কাপ বেসন এয়া মই ভাজি লম বেসনখিনি অকমান ভালদৰে হ'বলৈ দিম এয়া দেখিছে বেসনৰ কালাৰ আহিছে ধুনীয়া এটা ইয়াক মই নমাই ৰাখি দিছোঁ ঠাণ্ডা হ'বলৈ তাৰ পিছত মই ইয়া কুকাৰটো খুলি দেখাইছোঁ কিন্তু পানী আৰু অকমান শুকাব লাগিব এয়া পানী অকমান আছে মই এবাৰ খোলাকৈ অকমান দেৰি আৰু ৰাখি দিম মানে গ্যাস বন্ধ কৰা নাই মই গ্যাসতে আছে দেখিছে উতলিয়ে আছে খোলাকৈ মই এনেকৈ অকমান দেৰি মাজে মাজে লৰাই থাকিম মাংস সিজিছে নে একবাৰ চাই লম মাংস খুব ধুনীয়াকৈ সিজিছে ইয়াতকৈ আৰু সিজিব নালাগে আৰু যেতিয়া মই 5 মিনিট মান আকৌ লৰাই থাকিম তেতিয়া এনে মাংস আৰু অলপ দেৰি সিজিব গতিকে এনেকৈ মই মাজে মাজে লৰাই খোলাকৈ লৰাই থাকিম যাতে যেটো পানী আৰু এক্সট্ৰা পানী যিখিনি আছে সেইখিনি শুকাই যায় ইয়াৰ পিছত যিখিনি মই বেসন ভাজি ৰাখিছিলোঁ সেই বেসনখিনিৰ মই গুটেখিনি নিদু মাত্ৰ 3 চামুচ মান ইয়াতে দি দিম এই বেসনখিনি যিখিনি পানী আছে সেইখিনিও আমাৰ টানি ল'ব লগতে এই ৰেচিপিটো এটা ধুনীয়া সোৱাদ আহিব
এই ৰেচিপিটো এনেকৈ বনোৱা যায় সেইবাবে মই ইয়াত বেসন দি দিছোঁ আপোনালোকে দেখিব অলপ পিছতে বেসনে গোটেই পানী শুহি লৈছে ভিডিঅ'টো চাই কেনে পাইছে কমেন্টত জনাব আৰু মোৰ ভিডিঅ'টো লাইক কৰি দিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো নতুনকৈ চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এই দেখিছে আপোনালোকে পানী শুকাইছে এয়া গোটা হৈ গৈছে মাংস মানে কি হৈছে আমাৰ আঠা আঠা টাইপৰ হৈ গৈছে পানী নাই জোল নাই দেখিছে আপোনালোকে জেলিৰ দৰে হৈ গৈছে আৰু মই অকমান দেৰি বেসন দিয়াৰ পিছত আৰু অলপ সময় লৰাই থাকিম যাতে যিখিনি পানী আছে আৰু শুকাই যায় দেখিছে আপোনালোকে লৰাই থাকোতে গোটেই পানী নোহোৱা হৈ গৈছে একেবাৰে শুকান হৈ গৈছে দেখিবলৈ খুব ধুনীয়া হৈছে আৰু যেতিয়া খাইছো তেতিয়াও খুব এটা মানে জিভাত লগা ৰেচিপি হৈছে আপোনালোকে একবাৰ বনাই চাওক আৰু খাই চাওক আৰু কেনেকুৱা হৈছে মোক কমেন্টত জনাব আৰু মাংসটো আমি যিমান সিজিবলৈ দিছিলো বা যিমানখিনি দৰকাৰ সিমানখিনিয়ে সিজিছে দেখিছে মই যেতিয়া এনেকৈ আঙুলিৰে মানে টিপি দিছো মাংসখিনি ধুনীয়াকৈ মানে আমাৰ কি হৈছে ভাঙি গৈছে তাৰ পিছত ইয়া মই বেহাৰ নিমু কেঁচা জলকীয়া এনেকৈ সস বনাইছো চাটনি বনাইছো সেইটোৰে অকমান লগাই খাইছো আৰু এনেকুৱা এটা মুখত লাগিছে বহুত ভাল লাগিছে আজিলৈ এৰিছো আকৌ নতুন ভিডিঅ'ত লগ পাম বাই বাই ফ্ৰেন্ডছ